গুরুত্বপূর্ণ খবর দিব বিচাৰিছো ভয়ংকৰ ৰূপ ধাৰণ কৰিছে এবাৰ বান পৰিস্থিতি হেহতিয়া কৈ বান পৰিস্থিতিৰ ভয়ংকৰ ৰূপৰ বাবে এবাৰ 4 দিনৰ বাবে বিদ্যালয় বন্ধ ঘোষণা কৰা হৈছে 4 দিনৰ বাবে শিক্ষানুষ্ঠান বন্ধৰ জাননী জাৰি কৰা হৈছে আৰু ডিমাগাছৰ প্ৰশাসনৰ ফলত প্ৰায় সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এমতৰা বিগ ব্ৰেকিং আমি লৈ আহিছো কিন্তু বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী তাৰ মাজতেই প্ৰচণ্ড বান আৰু বৰষুণৰ বাবে 4 দিনলৈ বন্ধ কৰা হৈছে শিক্ষানুষ্ঠান 18 জুনলৈকে সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে ভয়ংকৰ বান পৰিস্থিতিৰ বাবে প্ৰশাসনে জৰুৰী সিদ্ধান্ত গ্ৰহণ কৰিছে এফালে বানে সন্ত্ৰাস চলাইছে আৰু তাৰ মাজতেই বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে ধাৰাষাৰ বৰষুণৰ সতৰ্কবাণী জাৰি কৰা হৈছে যাৰ বাবে 15 জুনৰ পৰা 18 জুনলৈ সকলো বিদ্যালয় বন্ধ থকাৰ নিৰ্দেশ প্ৰদান কৰা হৈছে আৰু ডিমাগাছৰ প্ৰশাসনে এই জৰুৰী নিৰ্দেশনা জাৰি কৰিছে ইপিনে বতৰ বিজ্ঞান কেন্দ্ৰই 17 জুনলৈকে ধাৰাষাৰ বৰষুণৰ সতৰ্কবাণী জাৰি কৰিছে যাৰ বাবে প্ৰশাসন ইতিমধ্যে প্ৰশাসনে সিদ্ধান্ত গ্ৰহণ কৰিছে কিন্তু বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণীৰ পাছতেই বান পৰিস্থিতি আৰু অধিক অৱনতি ঘটাৰ আশংকা প্ৰকাশ কৰা হৈছে যাৰ বাবে ছাত্ৰ ছাত্ৰীৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি বিদ্যালয় বন্ধ ঘোষণা কৰা হৈছে এমত খবৰটো জৰুৰী খবৰ বান পৰিস্থিতি আৰু অধিক অৱনতি ঘটাৰ আশংকা প্ৰকাশ কৰা হৈছে যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰই বান পৰিস্থিতিৰ ভয়ংকৰ বান পৰিস্থিতিৰ মাজতে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে আৰু তাৰ পাছতে এই নিৰ্দেশনা জাৰি কৰিছে আৰু সকলো চৰকাৰী গাঁওবুঢ়া আৰক্ষী বিষয়া গাঁৱে গাঁৱে এই তথ্য প্ৰচাৰ কৰিবলৈ জিলা প্ৰশাসনৰ ফালৰ পৰা নিৰ্দেশ জাৰি কৰা হৈছে এই মুহূৰ্তত সভাটোক এটা জৰুৰী খবৰ আমি টাইমতে দৰ্শকসকলৰ বাবে লৈ আহিছোঁ যে 4 দিনৰ বাবে বিদ্যালয় মহাবিদ্যালয় অৰ্থাৎ সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে ভয়ংকৰ বান পৰিস্থিতিৰ বাবে জৰুৰী সিদ্ধান্ত গ্ৰহণ কৰিছে ডিমাগাছৰ জিলা প্ৰশাসনে বান পৰিস্থিতি আৰু অধিক অৱনতি ঘটাৰ আশংকা প্ৰকাশ কৰা হৈছে কিয়নো বানে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে এইবাৰ ডিমাগাছত তাৰ মাজতেই কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে য'ত বতৰ বিজ্ঞান কেন্দ্ৰই 17 জুন পৰ্যন্ত বৰষুণৰ সতৰ্কবাণী প্ৰকাশ কৰিছে এফালে বানে এইদৰে তাণ্ডৱ চলাইছে ডিমাগাছত আৰু তাৰ মাজতেই বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী গতিকে বতৰ বিজ্ঞান কেন্দ্ৰ সতৰ্কবাণীৰ পাছতে আৰু অধিক বান পৰিস্থিতি অৱনতি ঘটাৰ আশংকা প্ৰকাশ কৰি ছাত্ৰ ছাত্ৰীৰ জীৱনৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি জিলা প্ৰশাসনে 4 দিনৰ বাবে শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰিছে জনাইছো এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ ডিমাগাছত এতিয়া অধিক ভয়ংকৰ হৈ পৰিছে বান পৰিস্থিতি বানে কাল ৰূপ ধাৰণ কৰিছে ডিমাগাছত বানে কাল ৰূপ ধাৰণ কৰাৰ সময়তে বতৰ বিজ্ঞান কেন্দ্ৰৰ ডিমাগাছত সতৰ্কবাণী জাৰি কৰিছে আগন্তুক 17 জুন পৰ্যন্ত ধাৰাষাৰ বৰষুণৰ সতৰ্কবাণী জাৰি কৰিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই আৰু বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণীৰ পাছতেই 4 দিনৰ বাবে বিদ্যালয় বন্ধ ঘোষণা কৰা হৈছে 18 জুন পৰ্যন্ত সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰিছে ভয়ংকৰ বানৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে ডিমাগাছ জিলা প্ৰশাসনে